नमस्कार, गुड इभिनिंग। धुनिया रीज लैसो अपना मजल पियर मुगाए देखाम। आमी पियर मुगार कईमान देखाम। एखन पियर मुगा मेखला है, खूब धुनिया है मेखला। आहल बहल है एने के माल्टी कलर दी करा आसे धुनिया के। तलते तलर लाइन तो एने के बिचनी घाई दी करा आसे। ऊपर एने के धुनिया के बुटा आसे, खूब धुनिया है आहल बहल। यार दाम हम 10,500 टका हम, 10,500 टका है। एखन एखन देखाछो এখনো এনেকৈ গছবোটা আছে, ধুনীয়াকৈ মাল্টি কালাৰ দি গছবোটা কৰা আছে, তিন লাইন আৰু তলত এনেকৈ ধুনীয়াকৈ বিচনী ঘাই দি কৰা আছে। ইয়াৰ দাম হ'ব 10,500 হয়। আহল বহল দীঘল ধুনীয়া হয় মেখেলাখন, খুব ধুনীয়া হয়, ল'ব পাৰিব আপোনালোকে। এখন এখন হয়, এখনো একেই, এখনো এনে একে হয়। ইয়াৰ গছবোটাই দি কৰা হৈছে হোৱাইট, মেৰুন, পাৰ্পল আৰু ৰেড দি, আৰু য়েল্ল'য়ে কৰা হৈছে এনেকৈ ধুনীয়াকৈ। ইয়াৰ দামো 10,500 টকাই হ'ব, খুব ধুনীয়া হয়।